যেতিয়া সবেই পেপাৰ পালা নহয়, এতিয়া অলপ সময় পেপাৰখন ভালকৈ চাই লোৱা, তাৰপিছত লিখিবলৈ ষ্টাৰ্ট কৰি দিবা। কাৰণ ফাইনেল বেলটো পৰিলেই আৰু কোনেও কাৰোৰ পৰা নাচাবা, নিজে যি পঢ়ি আহিছা সেইটোকে লিখিবা। আৰু কাৰোবাৰ যদি মই কথা পাতি থকা দেখোঁ, তেতিয়া কিন্তু মই প্ৰিন্সিপাল মেমক কৈ দিম আৰু এইটো ফাইনেল এক্সাম হয়, কোনেও চিটিং নকৰিবা। কিন্তু তোমালোকে সোমাব পাৰোঁনে? ৰাখি, তুমি এতিয়া আহিছা? 9:10 পাৰ হৈছে, সোনকালে নাহা কিয়? আজি যে এক্সাম আছে, পাহৰি গৈছিলা নেকি? যোৱা যোৱা, সোনকালে যোৱা আৰু পেপাৰ লৈ যোৱা দেই। কি যে আছে তোমালোকে! মই বাছৰ কাৰণে ৰৈ আছিলোঁ, সেইটো কাৰণে দেৰি হৈ গ'ল। ৰাখিজনী যে ইমান দেৰিকৈ আহিছে আজি, তাই যে বেছিকৈ পঢ়ি আহিছে চাগে, আৰু সেইটো কাৰণেই দেৰিকৈ আহিছে, কাৰণ তাইতো একজাম ভালেই হ'ব। অ' ৰাখি, তোমাৰ আজি কি হ'ল, ইমান দেৰিকৈ আহিছা যে? আজি যে মেজৰ একজাম আছে, তুমি কিবা পাহৰি গৈছা নেকি কথাটো? সোনকালে আহিব লাগে আকৌ, আনকালিতো সোনকালেই আহা তুমি। আজি ফাইনেল একজামৰ দিনা ইমান দেৰিকৈ আহিছা, আহা আহা। মইতো ভাবিছিলোঁ তুমি আজি নাহিবাই নেকি, মোৰ যে ভয় লাগিছিল দেই। ঘৰৰ পৰা সোনকালে ওলাইছিলোঁ, বাছৰ কাৰণে ৰৈ আছিলোঁ কাৰণে দেৰি হৈ গ'ল। আৰু ভাইটিৰ লগত মই অহা নাই নহয়, ভাইটিয়ে বাইকখন লৈ অকলে আহিলে। জেচমিন, মই ক'ত বহিবলৈ পাইছোঁনো? ৰোল নম্বৰটো চাই থৈছিলে নেকি? এতিয়া বিচাৰোঁতে টাইম লাগিব নহয়। ৰাখি, তুমি যে বহুত আকৰি হৈ আছা দেই, সেই মুখতে তোমাৰ ৰোল নম্বৰটো দেখা নাই জানো? তোমাৰ ৰোল নম্বৰটো কিমান আছিল? 56 নহয় জানো? বহা আকৌ তাতেই বহা, তুমি ফাৰ্ষ্ট বেঞ্চত বহিবলৈ পাইছা আজি। আৰু শুনাচোন, মই যদি কিবা নোৱাৰো নহয় তেতিয়া তোমাক মই সুধিম, তুমি ক'বা দেই, নোকোৱাকৈ নাথাকিবা কিন্তু। আৰু পেপাৰখন আজি যে টান আহিছে অলপ, মানে মোৰ কাৰণে টান হৈছে, তুমি পাৰিলে ক'বাচোন। এতিয়া বহা সোনকালে, টাইম গৈ আছে। ৰাখি, কুইন, জিম্পি, তোমালোকৰ এক্সামবোৰ কেনেকুৱা হ'ল? মোৰ কিন্তু আজি ভালেই হৈছে দেই, ফাৰ্ষ্ট এক্সামটো ভাল হ'লে মানে নিজৰে মনটো ভাল লাগে। আজিতো মই আৰু কুইন একেটা ৰুমতে পাইছিলোঁ, জিম্পি আৰু ৰাখি একেটা ৰুমতে পাইছিলা ন? কাইলৈ আমাৰ এক্সাম নানায়ে হয়, পৰহিলৈ আছে ন? ভালকৈ পঢ়িব লাগিব আৰু। কি যে এদিন এদিন বন্ধ দিছে নহয়, দুদিনমান বন্ধ দিয়া হ'লেও হয়, তেতিয়া আৰু ভালকৈ একেলগে পাৰিলোঁ হয়। অঁ, আমাৰ এদিন এদিনেই বন্ধ দিছে, হ'ব দিয়া আৰু, এতিয়ানো কি কৰিবা, ভালকৈ এক্সামটো দিব লাগিব আৰু, কাৰণ এইবাৰটো আমাৰ লাষ্ট টাইম হয়। এইবাৰ ভালকৈ এক্সামটো দিলে মানে টেনশ্যন নাই আৰু, ৰিজাল্টটো ভালেই হ'ব। আজি যে মোৰ দেৰি হৈ গৈছিল নহয়, বহুত ভয় লাগিছিল দেই, মইতো ভাবিছিলোঁ পেপাৰখন ভালকৈ কমপ্লিট কৰিব নোৱাৰিমেই নেকি। অঁ ৰাখি, তুমি আজি দেৰিকৈ কমপ্লিট কৰিব পাৰিলোঁ, কিয় দেৰি হ'ল আজি তোমাৰ? তুমিতো এক্সামৰ দিনাখন কেতিয়াও দেৰি নকৰা, আজি ফাইনেল এক্সামৰ দিনা তোমাৰ 10 মিনিট লেট হৈ গৈছে। হ'ব বাৰু, একো নাই, তোমাৰ এক্সাম এদিনো বেয়াও নহয়, ভালেই হয় সদায়। মোৰো এক্সাম কিন্তু আজি ভালেই হৈছে দেই, আজি মই চব পঢ়ি আহিছিলোঁ, সেইটো কাৰণে মই গোটেই পেপাৰখনেই ভালকৈ কৰিব পাৰিলোঁ। ভাইটি, আজি তোমাৰো এক্সাম আছিলে নহয়, কেনেকুৱা হ'ল, ভাল হৈছে নাই এক্সাম? তোমাৰ বাৰ কিন্তু এক্সাম আজি বহুত বেছি ভাল হৈছে, তোমাৰ ভাল হৈছে নহয়? মোৰ এক্সাম ভালেই হৈছে, তোমালোকৰ কেনেকুৱা হ'ল? তোমালোকৰ ভালেই হৈছে চাগে। হ'ব দিয়া, তোমালোকৰ কথা থাকা দেই, মই ঘৰলৈ যাওঁ, মোৰ দেৰি হৈছে, ৰাখিবা, তই আহি থাকিবি, মই যাওঁ। আজি এখনো অ'টো অহা নাই, অথনিৰ পৰা মই ইয়াতে ৰৈ আছোঁ, আমনি লাগিছে পাই। ভাইটি কেতিয়াবাই ঘৰ গ'ল, সি চাগে এতিয়া ভাত চাত খাই মেলি শুই আছে, আৰু মই ইয়াতে ৰৈ থাকিবলগীয়া হৈছে। তাৰ ওপৰত যে খঙে উঠে মোৰ, সি বাৰু মোক লৈ যাব নোৱাৰেনে? মোৰ লগত যাবলৈ লাজ লাগে। ৰাখি এতিয়ালৈকে ঘৰলৈ যোৱাই নাই, অ'টোৰ কাৰণে ৰৈ আছে চাগে। ৰাখি, অ ৰাখি, তুমি এতিয়ালৈকে ইয়াতে ৰৈ আছা, অ'টো অহা নাই নেকি? তাৰপিছত মোৰ লগতে যাব পাৰিবা, ব'লা মইতো তোমালোকৰ ঘৰৰ ফালে দিয়ে যাম, একেলগে যাব পাৰিবা মোৰ লগত। নাই নাই জিম্পি, তুমি যোৱাগৈ, মই তোমালোকৰ নাযাওঁ, মই ততেই যাম। চোৱাচোন, ইমান দেৰিৰ পৰা ৰৈ আছোঁ ইয়াতে, কিন্তু এখনো অ'টো অহা নাই এতিয়ালৈকে, আৰু যে কিমান দেৰি ৰৈ থাকিব লাগিব নাজানো আৰু। তুমি ইয়াত কি কৰি আছা? কোন কেতিয়াবা ঘৰলৈ গ'ল, তুমি যোৱা আকৌ? অঁ, মই লগৰ এজনীৰ কাৰণে ৰৈ আছিলোঁ, মানে তাই আজি মোক লগ কৰিম বুলি কৈছিলে, এতিয়া আকৌ নাহোঁ বুলি কৈছে তাই, সেইটো কাৰণে যাবগৈ লাগিব আৰু ঘৰলৈ এতিয়া। তুমি মোৰ লগতেই ব'লা ৰাখি, ইয়াতো এনেকৈ অকলে অকলে ৰৈ থাকিব নালাগে, মই তোমাক ভালকৈ লৈ যাম, তুমি চিন্তা কৰিব নালাগে নহয়। তুমি ভাবিছা নেকি মই ভালকৈ স্কুটি চলাব নাজানো বুলি? স্কুটি মই ভালকৈ চলাবলৈ জানো, তোমাৰ নিচিনা নহয় নহয়, তুমিতো এতিয়ালৈকে স্কুটি চলাবলৈ শিকাই নাই। ব'লা ব'লা মোৰ লগতেই ব'লা। হ'ব হ'ব, ইমানকৈ হাঁহিব নালাগে, হ'ব বাৰু,
তুমি লগ ধৰিছা যেতিয়া মই তোমাৰ লগতে যাওঁ কিন্তু বেছি স্পীডে নচলাবা দেই অলপ লাহে লাহে চলাবা বেছি স্পীডে চলাব মোৰ ভয় লাগে হাঁহিবলগীয়া কথা হ'লেতো হাঁহিবই লাগিব আৰু তুমি কি আকৌ ছোৱালী নহয় তোমাৰ ভাইটিৰ বাইক আছে তুমিচোন বাইকতে যাবগৈ পাৰা অটোত কিয় অহা যোৱা কৰিছা আজি চাগে অটোৰ কাৰণে ৰৈ থাকোঁতে তোমাৰ একজামলৈ আহিবলৈ দেৰি হৈ গ'ল ভাইটিৰ লগত নাহা কিয় ৰাখি ভাইটি তোমাক লৈ যাব নোখোজে নেকি লগত জমনি আৰু হ'ব দিয়া মই হাঁহি মই বাৰু স্কুটিখন লাহেকৈ চলাম তুমি আকৌ ইমান ভয় কৰা বুলি মই আজিহে গম পাইছোঁ মইতো সদায় স্পীডতে চলাওঁ বাৰু কিন্তু আজি তোমাক লগত বহাই লৈ যাম যে সেইটো কাৰণে অলপ লাহে লাহে চলাম আহা আকৌ বহাহি দেৰি কৰি নাথাকিবা আৰু নহ'লে আমাৰ ঘৰ পাবলৈ আৰু দেৰি হৈ যাব বেটা তোমাৰ বা যে এতিয়ালৈকে ঘৰ আহি পোৱাহি নাই তোমালোকৰ একজামটো একেলগে শেষ হৈছে তাই আজি ইমান দেৰি কিয় কৰিছে ঘৰলৈ আহিবলৈ আৰু তুমি কি আচৰিত নিজৰ বাজনীক লগত লৈ আহিব নোৱাৰে নেকি মা অকলে যে আহি গ'লা আহিবলৈ লোৱাৰ সময়ত বায়ে ৰঞ্জু বাহঁতৰ লগত কথা পাতি আছিলে আৰু সেইটো কাৰণে মই গুচি আহিলোঁ আৰু তুমি মোক অলপতে গালি পাৰি নাথাকিবা দেখুৱাই দিছোঁ বাৰ কিয় ইমান দেৰি হৈছে সেয়া মই কেনেকৈ জানিম মইতো কেতিয়াবাই আহিলোঁ আৰু মোৰ বাইকখন আছে বুলি তুমি অকল মোৰ বাইকখনৰ কথাই কৈ থাকা আগতে যেতিয়া মোৰ বাইকখন আছিল তেতিয়ানো ৰাখিবা কেনেকৈ আহিছিল ঘৰলৈ অটোতেতো আহিছিল তেতিয়াহ'লে এতিয়া অটোতে আহিব পাৰিব মোৰ বাইকখনত মই সদায় তাইক বহাই লৈ আনিব নোৱাৰোঁ নহয় লগৰবোৰ হাঁহিব মোৰ ওপৰত মই সেইটো কাৰণে অকলে আহোঁ আৰু অকলেই যাওঁ সিহঁতৰ বাইক নাই নেকি শুনা বেটা পাপাই তোমাৰ বাইকখন লৈ দিছে বুলি অকল যে তুমি বাইকখন লৈ লৈ ঘূৰি ফুৰিবা তেনেকুৱা নহয় তোমাৰ বাকো কেতিয়াবা লগত পঢ়াই লৈ আনিবা তোমাৰ বাহে হয় বেলেগ কোনোবা নহয় যে তুমি লাজ পাবা তোমালোকৰ কি প্ৰব্লেম মোৰ লগত মই বুজি নাপাওঁ পাপাই মোক একোৱেই নকয় কিন্তু তুমি আৰু ৰাখিবাই সদায় কথা শুনাই থাকা হ'ব দিয়া তোমালোকক আৰু মই একো নকওঁ মই অলপ শুই লওঁগৈ টোপনি ধৰিছে মোৰ তোমালোকে যি কৰা কৰি থাকিবা মই একো ক'বলৈ নাই মই জানো নহয় পাপাই যে মোক মোক বাইকখন কিনি দিছে তোমালোকে হিংসা কৰিছা সেইটো কাৰণে মই কথা শুনাই থাকা তোমাৰ লগত আহিলে ভালেই হ'ল সোনকালে ঘৰ পালোহি নহ'লে এতিয়ালৈকে ৰৈ থাকিবলগীয়া হ'ল হয় হ'ব দিয়া তুমি এতিয়া গৈ থাকা মই যাম ভিতৰলৈ পঢ়িলে লগ পাম আমাৰ আকৌ পঢ়িলেহে একজাম আছে তুমি যে মোক যাবলৈ কৈছা পইচাটো দিয়া আকৌ পইচা দিবলৈ পাহৰি গৈছা নেকি দিয়া দিয়া সোনকালে দিয়া মোৰো দেৰি হৈছে নহয় তোমাক পইচা লাগে কিন্তু মই আকৌ তোমাক কিয় পইচা দিওঁ মানে কিহৰ পইচা খুজিছা জেম্পি ভালকৈ কোৱাচোন মই আকৌ ধৰিব পৰা নাই মই তোমাৰ পৰা ধাৰ লৈছিলোঁ নেকি মোৰতো তেনেকুৱা একো মনত পৰা নাই কোৱাচোন কোৱা কিহৰ পইচা লাগে ভালকৈ কোৱাচোন কিহৰ পইচা খুজিছোঁ তুমি এতিয়ালৈকে গমেই পোৱা নাই তুমি যে মোৰ স্কুটিত উঠি আহিলা তেলৰ খৰচটো বিচাৰিছোঁ আকৌ মই তোমাক এনেই উঠাই আনিছোঁ বুলি ভাবিছা নেকি মোৰ স্কুটিৰ তেল এনেই অহা নাই নহয় পইচা লাগিব মোক মই পইচা নিদিয়ালৈকে ইয়াতে ৰৈ থাকিম কি মই তোমাৰ লগত অহাৰ কাৰণে তুমি তেলৰ খৰচটো বিচাৰিছা মোৰ পৰা কিন্তু জেপি মইতো তোমালোক নাহো বুলিয়েই কৈছিলোঁ তুমিহে মোক জোৰ কৰি লৈ আনিলা নিজৰ লগত এতিয়া আকৌ তুমি পইচা বিচাৰিলে নহ'ব নহয় মইতো ফ্ৰীকৈ আনিছা বুলিহে ভাবিছিলোঁ আৰু মই কিমান দূৰৰ আহিছোঁ কলেজৰ পৰা আমাৰ ঘৰলৈ ইমান দূৰ নহয় নহয় তুমি যে মোক পইচা খুজিছা বা ৰাখি তুমি তেনেকৈ ক'লে নহ'ব দেই পইচা দিবই লাগিব আৰু মই তোমাক উঠাই আনিছোঁ বুলি তুমি কেনেকৈ ভাবি ল'লা মই যে তোমাক ফ্ৰীকৈ লৈ আহিছোঁ তুমি যেতিয়া অটোত আহিলাহে তেতিয়াতো পইচা দিলাহেঁতেন ন সেইটো কাৰণে মোকো দিব লাগিব মোৰ তেলখিনি এনেই অহা নাই নহয় পইচা দিবই লাগিব নহ'লে তোমাৰ মাক কথাটো কৈ দিমগৈ মই পইচা নোলোৱাকৈ ইয়াৰ পৰা যাবলৈ নাই তোমাক হেল্প কৰিলোঁ বুলি তুমি একেবাৰে ভাবিয়ে লৈছা আৰু এনেই ফ্ৰীকৈ মই তোমাক লৈ আহিছোঁ বুলি কথা ক'বলৈ আহিছা দিয়া দিয়া পইচা দিয়া মোক দিবই লাগিব মই নাজানো মই ইমান কষ্ট কৰি মই এনেকৈ তোমাক লৈ আহিছোঁ ইয়ালৈ নহ'লেতো তুমি এতিয়ালৈকে তাতে ৰৈ থাকিবলগীয়া হ'ল হয় অটোৰ কাৰণে মই তোমাক লৈ আনিছোঁ কাৰণে তুমি সোনকালে আহি পালাহি এতিয়া পইচা নিদিওঁ বুলি ক'লে নহ'ব নহয় দিয়া পইচা দিয়া মোক হ'ব হ'ব জিম্পি ইমানকৈ কথা শুনাব নালাগে ৰ'ব দিছোঁ তোমাৰ লগত আজিৰ পৰা আহিবলৈ নাই আৰু দেই মইনো কি জানিছিলোঁ তুমি যে মোক এনেকৈ নিজেই লগত লৈ আহিবা আৰু মোৰ পৰা পইচা বিচাৰিবা তেনেকৈ জনা হ'লে মই তোমাৰ লগত নাহিলোৱে হয় অতীতে আহিলোহেঁতেন কি যে আছে নুঠিবা তুমি নুঠিলে নাই উঠিলেও মই কিন্তু তোমাক আৰু এনেকৈ কেতিয়াও হেল্প নকৰোঁ দেই মই জনা নাছিলোঁ তুমি যে পইচা দিবলৈ পাই এনেকৈ খং কৰিবা তুমি তুমি ভাইটিৰ লগতেই আহিবা মই আৰু তোমাক এনেকৈ থৈ যাবলৈ নাই কেতিয়াও ময়ো মোৰ স্কুটিত আৰু তোমাক কেতিয়াও নুঠাওঁ মইতো ভাবিছিলোঁ তুমি ভালকৈ পইচা দিবা
কেতিয়াবা আগতে মাৰ পৰা খুজিবলগীয়া হৈছে। চিম্পিজে বৰ সাংঘাতিক ছোৱালী দেই, মই তাইৰ লগত নাহো বুলিয়ে কৈছিলোঁ, তাই জোৰ কৰি মোক উঠালৈ আহিছে, এতিয়া আকৌ পইচাৰ কাৰণে ইমান হুলস্থুল কৰি গৈছে। মই সঁচাকৈ আৰু চিম্পিৰ লগত কেতিয়া নাহো দেই, মই লাগিলে খোজকাঢ়ি আহিম, তেতিয়া মই তাইৰ লগত আহিবলৈ নাই। আৰু কিমান দুখনো আহিছোঁ, তাই মোক পইচা খুজি লৈ গৈছে, পইচা দিবলৈ মই বেয়াও নাপাওঁ, কিন্তু মই অলপ দূৰহে আহিছোঁ তাকো তাই কোৱাৰ কাৰণে, নহ'লেতো মই অতত আহিম বুলিয়েই কৈছিলোঁ। দণ্ডুৰীজনী দেখিবলৈ মন নাযায়, তাই যে এনেকুৱা কৰিব মইনো কি জানিছিলোঁ, তেনেহ'লে সঁচাকৈ তাইৰ লগত মই নাহিলোৱেই হয়। হা